ৰত্নাকৰ কষ্ট কৰিছো তে ভাল লগা বুলি কলে ডেফিনেটলি ভালটো লাগিব আৰু মই আৰু ভাল লাগিছে যে 11 তাৰিখে ৰিলিজ হ'ব আমাৰ শ্ব' বিলাক বহাই দিছে বিভিন্ন ঠাইত পৰা শুনিছো 3 দিনলৈ টিকেটটো নাই আৰু মই ভাবো এটো অকল ৰত্নাকৰ প্ৰতি মৰম আশীৰ্বাদ আৰু এটাই সকলোকে অনুৰোধ কৰিছো মিডিয়াৰ জৰিয়তে যে আমি বহুত কষ্ট কৰি ছবিখন কৰিছো পাইৰেচিটো বন্ধ কৰক কোনো যাতে মোবাইলত ৰেকৰ্ডিং কৰি ছবিখন প্ৰচাৰ নকৰে সেইটো মোৰ অনুৰোধ আৰু সকলোৱে আহক ৰত্নাকৰ চাওক প্ৰথমতে মোৰ কনচেপ্টটো যেতিয়া আছিল মই বোলো নাই লোকেশ্যন ভেৰিয়েশ্যনটো মই ৰাখিবই লাগিব লোকেশ্যন ভেৰিয়েশ্যনটো পাইছে আৰু মই খুব এটা চিন মই ৰিপিট কৰা নাই মানে এটা লোকেশ্যনতে মই এইটো হয়তো চিনবিলাক দীঘল দীঘল নাই কাৰণ চুটি চুটি কৰিছোঁ আৰু সেইটো কাৰণে মানুহে হয়তো মজা পাইছে ডিষ্ট্ৰিবিউটৰে কৈছে শ্ব'বিলাক বাঢ়ি গৈ আছে গোটেই অসমেই নহয় অসমৰ বাহিৰতো দিল্লী মুম্বাই আমি সকলোতে দিছোঁ এতিয়া আহক ৰত্নাকৰ চাওক আপোনাৰ অসমৰ বাহিৰৰ যোনবোৰ ফেন্স তেওঁলোকে চিনেমাখন ক'ত চাব নিশ্চয় বাহিৰত অলৰেডি শ্ব'বিলাক যিবিলাক বুকিং কৰা হৈছে যথেষ্ট ভাল ছাপোৰ্ট দিল্লী মুম্বাইত আছাম এছ'চিয়েচন অসমীয়া মানুহবিলাক আছে তেওঁলোকে আমাক বিচাৰিছে আৰু ছবিখনৰ প্ৰতি আগ্ৰহটো তেওঁলোকৰ প্ৰকাশ পাইছে ধন্যবাদ ৰত্নাকৰ।